আমি যোৱা ভিডিঅ'ত NPSৰ বহুত নাম লৈ আছিলোঁ ন আজি আহক NPSৰ বিষয়ে একদম ডিটেইলছত জানো আপোনালোকে কোনে কোনে NPS খুলিব পাৰিব আৰু NPSৰ জৰিয়তে আপোনালোকে কি কি সুবিধা লাভ কৰিব পাৰিব তাৰ উপৰিও আজি আমি NPS বাৎসল্যৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম যেটো 18 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ কাৰণে NPSৰ এটা ভেৰিয়েন্ট হয় নমস্কাৰ উত্তৰণলৈ স্বাগতম জনাইছো আপোনালোকক পুনৰবাৰ প্ৰথম আমি জানিলো আহক NPSৰ বিষয়ে NPSৰ সম্পূৰ্ণ নাম হৈছে নেশনেল পেনশন স্কিম আৰু এই নেশনেল পেনশন স্কিমৰ জৰিয়তে আপোনালোকে নিজৰ ৰিটায়াৰমেন্টৰ কাৰণে প্লান কৰি ইনভেষ্টমেন্ট কৰিব পাৰে NPS সকলোৰে কাৰণে থাকে আপোনালোক যদি সেলফ এমপ্লয়েড বা আপোনালোকৰ নিজৰ ব্যৱসায় আছে তেনেহলে আপোনালোকে NPSৰ সুবিধা ল'ব পাৰিব আৰু যদিহে আপোনালোকে চাকৰি কৰে তেতিয়াতো আপোনালোকে NPSৰ সুবিধা নিশ্চয় পাব প্ৰাইভেট চাকৰি কৰা সকলেও পাব আৰু চৰকাৰী চাকৰি কৰা সকলেও পাব আৰু একো নকৰা সকলেও পাব গতিকে NPS সকলোৰে কাৰণে এতিয়া প্ৰথম আহক যিসকলে চৰকাৰী চাকৰি কৰে তেওঁলোকৰ কাৰণে NPSৰ কথা পাতো যিসকলে চৰকাৰী চাকৰি কৰে তেওঁলোকৰ ক্ষেত্ৰত NPSৰ সুবিধা চৰকাৰৰ ফালৰ পৰা পোৱা যায় এই ক্ষেত্ৰত আপোনাৰ দৰমহাৰ পৰা আপোনাৰ বেসিক পে 10% কটা হ'ব আৰু চৰকাৰৰ ফালৰ পৰা 14% আপোনাৰ বেসিক পে 14% দিব আৰু দুইটা লগ কৰি NPSৰ ওচৰত সেই পইচা জমা কৰি আপোনাৰ ভৱিষ্যতৰ কাৰণে আপোনাৰ ৰিটায়াৰমেন্টৰ কাৰণে ৰখা হ'ব আৰু যদিহে আপোনালোকে কোনো প্ৰাইভেট কোম্পানীত কাম কৰে বা আপুনি নিজাববীয়াকৈ NPS খুলিব বিচাৰে তেনেহলে সেই NPSৰ ক্ষেত্ৰত আপোনালোকে আপোনালোকৰ মন মৰ্জিৰ হিচাপত অতি কমেও 500 টকাৰ ওপৰত যিকোনো ইনভেষ্টমেন্ট কৰিব পাৰিব বাৰু আপোনালোকে জানে নে আপোনালোকে যি টকা NPSত ইনভেষ্ট কৰিব এই টকাখিনি ক'ত গৈ ইনভেষ্ট হ'বগৈ আসলতে NPSৰ কিছুমান ফান্ড মেনেজাৰ থাকে মই ফান্ড মেনেজাৰ লিষ্টখন এবাৰ দি দিম আপোনালোকে চাই ল'ব পাৰিব আৰু এই ফান্ড মেনেজাৰ সকলে আপোনালোকৰ পৰা টকা লৈ বিভিন্ন স্থানত ইনভেষ্ট কৰি আপোনাক ৰিটাৰ্ণ গুটাই দিয়ে NPSৰ ক্ষেত্ৰত আপোনালোকে তিনি ধৰণৰ পৰ্টফলিও ফলো কৰিব পাৰে প্ৰথম হৈছে এগ্ৰেছিভ পৰ্টফলিও যত 75% ইকুইটি থাকিব তাৰ পিছত আহিল মডাৰেট পৰ্টফলিও আৰু একেবাৰে হেকত হল লো ইকুইটি পৰ্টফলিও বা কম ৰিস্কি পৰ্টফলিও গতিকে আপোনালোকে জিটোৱে ল'ব বিচাৰে হেতু ল'ব পাৰিব NPSত সাধাৰণতে দুটা টায়াৰ থাকে টায়াৰ 1 আৰু টায়াৰ 2 আপুনি যদি হে টায়াৰ 1ত ইনভেষ্ট কৰে তেনেহলে হে টকাখিনি আপোনাৰ বয়স 60 হোৱাৰ আগতে আপুনি উলিয়াব নোৱাৰিব অৰ্থাৎ হেয়া আপোনাৰ ৰিটায়াৰমেন্টৰ ইনভেষ্টমেন্ট হ'ব আৰু যদি হে আপুনি টায়াৰ 2ত ইনভেষ্ট কৰে যেতিয়াই মন যায় আপুনি ইনভেষ্ট কৰিব পাৰিব আৰু যেতিয়াই মন যায় তাৰ পৰা উলিয়াব পাৰিব অৰ্থাৎ টায়াৰ 2ৰ যেটো ইনভেষ্টমেন্ট হয় এটো কোনো লকিন থকা ইনভেষ্টমেন্ট নহয় আপুনি যেতিয়া মন যায় তেতিয়া সোমাব পাৰিব যেতিয়া মন যায় তেতিয়া উলিয়াব পাৰিব আৰু টায়াৰ 2ৰ ক্ষেত্ৰত আপোনাৰ মিনিমাম ইনভেষ্টমেন্টৰ এমাউন্ট হৈছে 1000 টকা এতিয়া জানো আহক NPSৰ টেক্স ইমপ্লিকেশনৰ বিষয়ে আসলতে NPSৰ টেক্স ইমপ্লিকেশনৰ ক্ষেত্ৰত যদি আমি টায়াৰ 1ৰ কথা ক'বলৈ যাওঁ তেনেহলে টায়াৰ 1ত আপোনালোকে আপোনাৰ টকাখিনি দুভাগ কৰি ল'ব পাৰে প্ৰথম হৈছে 60% লামসাম অৰ্থাৎ 60% টকা আপোনালোকে একেলগতে ল'ব পাৰে আৰু সেই 60% যিখিনি টকা হ'ব এয়া সম্পূৰ্ণৰূপে টেক্স ফ্ৰী হ'ব আৰু বাকি 40% যিখিনি হ'ব সেইখিনি আপোনাৰ পেনশনাৰ টেক্স স্লেবৰ হিচাপত টেক্সেবল হ'ব পেনশনাৰ টেক্স স্লেব কি যদি নাজানে চাওক মই স্ক্ৰিনশ্বট লগাই দিছো আপোনালোকে চাই ল'ব পাৰিব কোন স্লেবত কিমান পৰিমাণে আপুনি টেক্স দিব লগা হয় আৰু টায়াৰ 2ৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ তেনেহলে টায়াৰ 2ত আপোনাৰ যি ৰিটাৰ্ণ হ'ব সেই ৰিটাৰ্ণৰ ওপৰত আপুনি লং টাৰ্ম আৰু শৰ্ট টাৰ্ম ক্যাপিটেল গেইন টেক্সেস দিব লাগিব যদিহে আপোনাৰ ইনভেষ্টমেন্ট 1 বছৰতকৈ বেছি সময়ৰ কাৰণে ৰাখা হয় তেতিয়া তাৰ পৰা আপুনি যি আৰ্ন কৰিব যি আপুনি হুট উপাৰ্জন কৰিব হেয়া হ'ব লং টাৰ্ম ক্যাপিটেল গেইন আৰু যদিহে কম সময়ৰ কাৰণে আপুনি ৰাখে এবছৰতকৈ কম সময়ৰ কাৰণে তেনেহলে হেয়া হ'ব শৰ্ট টাৰ্ম ক্যাপিটেল গেইন গতিকে শৰ্ট টাৰ্ম ক্যাপিটেল গেইনৰ ওপৰত শৰ্ট টাৰ্ম ক্যাপিটেল গেইন টেক্স লাগিব আৰু লং টাৰ্ম ক্যাপিটেল গেইনৰ ওপৰত লং টাৰ্ম ক্যাপিটেল গেইন বা LTCG টেক্স লাগিব আৰু যদিহে আপোনালোকে NPSৰ টায়াৰ 1ত ইনভেষ্ট কৰে তেনেহলে সেকশন 80 CCD 1B ৰ আন্ডাৰত আপোনালোকে 50000 টকাৰ টেক্স ৰিবেটো পাবলৈ সক্ষম হ'ব যদিহে আপোনালোকে ওল্ড টেক্স ৰিজাইমত টেক্স ভৰে কিন্তু নিউ টেক্স ৰিজাইমৰ কাৰণে ই উপলব্ধ নহয় গতিকে এয়া আছিল NPSৰ বিষয়ে এতিয়া জানো আহক NPS বাৎসল্যৰ বিষয়ে NPS বাৎসল্য আসলতে 18 বছৰৰ তলৰ যিখিনি মাইনৰ লৰা ছোৱালী আছে তেওঁলোকৰ কাৰণে তেওঁলোকৰ ৰিটায়াৰমেন্ট প্লানিং আপোনালোকে NPS বাৎসল্যৰ জৰিয়তে কৰিব পাৰে ইয়াৰে টকা পইচাখিনি লৰা ছোৱালীৰ গাৰ্জেনে ভৰিব লাগিব আৰু মিনিমাম আপুনি বছৰত 1000 টকাৰ পৰা আৰম্ভ কৰিব পাৰে একাউণ্টটো যিজন লৰা ছোৱালী হ'ব তেওঁৰ নামতে খোলা হ'ব আৰু গাৰ্জেনে তেওঁলোকৰ হৈ পইচা ভৰিব বা একাউণ্টটো মেইনটেইন কৰিব আৰু যিদিনাই লৰা বা ছোৱালী গৰাকীৰ 18 বছৰ সম্পূৰ্ণ হ'ব তাতে জমা থকা সম্পূৰ্ণ পইচা আৰু সম্পূৰ্ণ একাউণ্টটোৱে তেওঁৰ নামলৈ ট্ৰান্সফাৰ হৈ যাব আৰু মনত ৰাখিব ই এটা NPS টায়াৰ 1 একাউণ্টলৈ ট্ৰান্সফাৰ হ'ব ই NPS টায়াৰ 2 একাউণ্ট নহয় আৰু এটা কথা মই ক'বলৈ থাকি গ'ল যে যদিহে আপুনি NPS টায়াৰ 1 একাউণ্ট ৰাখে তেনেহলেহে আপুনি NPS টায়াৰ 2 সুবিধা ল'ব পাৰিব
আৰু NPS টায়াৰ 2 এটা মেন্ডেটৰী বা বাধ্যবাধক একাউণ্ট নহয় আপোনাৰ যদি মন আছে খুলিব পাৰে মন নগলে নুখুলিলেও কোনো কথা নাই এতিয়া কথাটো হ'ল NPS বা NPS বাচ্চল্যৰ একাউণ্ট আপুনি ক'ত খুলিব পাৰিব NPS এ হওক বা NPS বাচ্চল্যৰ একাউণ্ট আপুনি প্ৰথমটো খুলিব পাৰিব ঘৰতে বহি ৱেবছাইটটো হৈছে ENPS বা NPS ট্ৰাষ্ট আপুনি গুগলত সাৰ্চ কৰিলে ENPS ৰ ৱেবছাইট নিশ্চয় দেখিবলৈ পাব তাতে আপুনি গৈ আপোনাৰ সকলো ফৰ্ম ইত্যাদি ফিল আপ কৰি আধাৰৰ জৰিয়তে ই-সাইন কৰি আপুনি খুব সহজতে একাউণ্ট খুলি ল'ব পাৰিব তাৰ উপৰি আপোনালোকে যদি অফলাইন খুলিবলৈ বিচাৰে তেনেহলে আপোনালোকৰ ঘৰৰ ওচৰত যিবিলাক POP বা পইণ্ট অফ প্ৰেজেন্স আছে তাতে গৈ আপোনালোকে খুলিব পাৰে আসলতে পইণ্ট অফ প্ৰেজেন্স বিলাক বেলেগ একো নহয় যিবিলাক ৰিনোন বেংক হয় ডাঙৰ বেংক বিলাকৰ ওচৰতো ইয়াৰ সুবিধা আছে পোষ্ট অফিচতো ইয়াৰ সুবিধা আছে গতিকে আপোনালোকে যিকোনো পোষ্ট অফিচ বা বেংকত গৈ ইয়াৰ সুবিধা ল'ব পাৰিব এই পোষ্ট অফিচ আৰু বেংক বিলাককে NPS ৰ ভাষাত POP বা পইণ্ট অফ প্ৰেজেন্স বুলি কোৱা হয় আৰু আপোনাৰ ঘৰৰ ওচৰত POP আছে নে নাই বা ক'ত আছে এইবিলাক যদি জানিব বিচাৰে তেনেহলে আপোনালোকে PFRDA ৰ ৱেবছাইটত গৈ চাই ল'ব পাৰিব এতিয়া PFRDA বা কি PFRDA হৈছে পেনশন ফাণ্ড ৰেগুলেটৰী এণ্ড ডেভেলপমেণ্ট অথৰিটি অৰ্থাৎ যিমান বিলাক পেনশন ফাণ্ড হয় আপোনাৰ NPS হৈ যাওক APY জানেনে অটল পেনশন যোজনা এই সকলো বিলাক যিমান বিলাক পেনশন ফাণ্ড হয় এই পেনশন ফাণ্ড বিলাক PFRDA ৰ দ্বাৰা মেনেজ কৰা হয় NPS বাচ্চল্য একাউণ্টটো যেহেতু ল'ৰা বা ছোৱালী গৰাকী 18 বছৰ হোৱাৰ লগে লগে এটা NPS টায়াৰ 1 ৰ একাউণ্ট হৈ যাব সেই সম্পূৰ্ণ একেবিলাক ফাণ্ড মেনেজাৰ NPS বাচ্চল্যৰ ক্ষেত্ৰতো এভেইলেবল আছে আমি লিষ্টখন পুনৰ দেখাইছো চাওক আদিত্য বিৰলা সান লাইফ আছে এক্সিস পেনশন DSP আছে HDFC ICICI কটক LIC মেক্স লাইফ SBI টাটা UTI ইমান বিলাক আছে গতিকে আপুনি নিজৰ পছন্দ মতে যেটো পেনশন ফাণ্ডত আপুনি আপোনাৰ টকা লগাব বিচাৰে হেমতে লগাব পাৰে আৰু আগতেই কলো আপোনালোকৰ কাৰণে তিনটা স্লেব থাকিব প্ৰথমটো স্লেব হৈছে লো ৰিস্ক সেকেন্ডটো হৈছে মিডিয়াম ৰিস্ক আৰু আটাইতকৈ বেছিটো হৈছে হায়াৰ ৰিস্ক যিমানে ৰিস্ক বাঢ়িব সিমানে আপোনাৰ পেনশন ফাণ্ডত ইকুইটিৰ এমাউন্ট বাঢ়িব এতিয়া যদিহে আপোনালোকে NPS বা NPS বাচ্চল্যৰ ৰিটাৰ্ণৰ কথা সুধিবলৈ বিচাৰে বা জানিবলৈ বিচাৰে তেনেহলে মই আপোনালোকক কৈ দিব বিচাৰিছো যেহেতু ইকুইটিৰ ওপৰত বেছ কৰা ফাণ্ড হয় ইয়াৰ ৰিটাৰ্ণ এতিয়াই প্ৰেডিক্ট কৰা বা এতিয়াই কল্পনা কৰি লোৱাটো যুগুত নহব সঠিক নহব কিন্তু এটা কথা মই আপোনালোকক ক'ব পাৰো আপোনালোকে যিমান ৰিস্কি আপোনালোকৰ ফাণ্ড সিলেক্ট কৰিব সিমানে আপোনাৰ ৰিটাৰ্ণ বেছি হোৱাৰ সম্ভাৱনা বেছি থাকে আৰু তাৰ উপৰিও AMC ৰ হিচাপতো বা ফাণ্ড মেনেজাৰ হিচাপতো এই ৰিটাৰ্ণ কম বেছি হ'ব পাৰে গতিকে সঠিককৈ আজি কোৱাটো সম্ভৱ নহয় এতিয়া NPS বাচ্চল্যৰ টেক্সেশনৰ বিষয়ে যদি আমি জানিবলৈ বিচাৰো তেনেহলে টেক্সেশন NPS বাচ্চল্যৰ ক্ষেত্ৰত আৰু NPS ৰ ক্ষেত্ৰত সম্পূৰ্ণ একেই গতিকে ইয়াতে কনফিউজ হ'ব লগা কোনো ধৰণৰ কথা নাই এয়া আছিল আমাৰ NPS আৰু NPS বাচ্চল্যৰ ওপৰত ভিডিও এতিয়া কথাটো হ'ল NPS বাচ্চল্য আপুনি কৰাটো প্ৰয়োজনীয় নে বা আপুনি কৰিলে যুগুত হ'বনে আসলতে মই মোৰ মন্তব্য ৰাখিছো বাকি টকা পইচা আপোনাৰ আপুনি নিজৰ মতে কৰিব পাৰে আসলতে NPS বাচ্চল্য যেহেতু এজন সৰু ল'ৰা ছোৱালীৰ কাৰণে কৰা হ'ব বা এগৰাকী সৰু ছোৱালীৰ কাৰণে কৰা হ'ব NPS বাচ্চল্যৰ যেটো টাৰ্ম এটো যথেষ্ট দীঘল ধৰক আপুনি এগৰাকী 10 বছৰীয়া ল'ৰা বা ছোৱালীৰ কাৰণে NPS বাচ্চল্যৰ একাউণ্ট খুলিলে আৰু ল'ৰাজনে হে পইচাখিনি ঘূৰাই পাব 60 বছৰ বয়সত অৰ্থাৎ প্ৰায় 50 বছৰৰ এটা টাৰ্ম গতিকে হিমান টাৰ্মৰ কাৰণে আপোনালোকে যদি অলপমান ষ্টাডি কৰি এটা মিউচুৱেল ফাণ্ড লয় হয়নে নহয় বা অলপমান ষ্টাডি কৰি যদি আপোনালোকে ইনডেক্স ফাণ্ড লয় তেনেহলে মোৰ মতে আপোনালোক বেছি লাভজনক হ'ব কিন্তু তথাপিও পুনৰবাৰ কৈছো টকা পইচা আপোনাৰ সিদ্ধান্ত আপোনাৰ হোৱাটো বেছি প্ৰয়োজনীয় বাকি যদিহে আপোনালোকে মাৰ্কেটৰ মেৰপেছত সোমাবলৈ নিবিচাৰে আপোনালোকে নিজে মেনেজ কৰিব নিবিচাৰে তেনেহলে আপোনালোকে নিশ্চিতভাৱে NPS বাচ্চল্য কৰিব পাৰে তাত কোনো দ্বিমত নাই গতিকে এজ এ পেৰেন্ট বা পিতৃ মাতৃ হিচাপে গাৰ্জেন হিচাপে আপোনালোকৰ NPS বাচ্চল্য কেনেকুৱা লাগিলে কওকচোন যদিহে আপোনালোকৰ ভাল লাগিলে তলত কমেন্ট কৰি নিশ্চয় জনাব কি ভাল লাগিলে আৰু যদিহে আপোনালোকে বেলেগ কিবা টপিকত ভিডিও চাব বিচাৰে তেনেহলে নিশ্চয় আমি বনাবলৈ চেষ্টা কৰিম মাত্ৰ টপিকটো আপোনালোকে কমেন্টত ক'লেই হ'ল তাৰ লগতে যদি এনে ধৰণৰ টপিক আগলৈ আপোনালোকে জানি থাকিবলৈ বিচাৰে চাই থাকিবলৈ বিচাৰে তেনেহলে পেজটো ফলো কৰি ল'ব ইউটিউবত চাই আছে যে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ লগতে ভিডিওবিলাক লাইক কৰিব আৰু লগ বন্ধুসকললৈ শ্বেয়াৰ কৰিব কাৰণ তেওঁলোকৰ কাৰণে এখিনি প্ৰয়োজনীয় বা জৰুৰী আজি আপোনালোকৰ পৰা পুনৰবাৰ বিদায় ল'ব বিচাৰিছো অহা খণ্ডত এটা নতুন ভিডিওৰ সৈতে আপোনালোকৰ লগত পুনৰবাৰ দেখা হ'ম নমস্কাৰ